আমি আজি ক্লাস নাইনৰ ছেকেণ্ড ইউনিট টেষ্টৰ 2022ৰ জেনেৰেল মেথামেটিক্স অৰ্থাৎ গণিতৰ প্ৰশ্ন কাকতখন এম চি কিউ আৰু গোটেই প্ৰশ্নৰ বিষয়ে আলোচনা কৰিম। তো লং কুৱেশ্যন শ্বৰ্ট কুৱেশ্যন গোটেইখিনি আলোচনা কৰিম, তোমালোকে ভালকৈ চাই যোৱা। মই ইয়াত এম চি কিউ কেইটা চিন দি থৈছোঁ শুদ্ধ আনচাৰকেইটা, তো তোমালোকে যদি কোনো এটা বুজি নোপোৱা মোক কমেণ্টত জনাবা, মই সেইটো কেনে কেলকুলেশ্যন কৰি কেনে তোমালোকক ভিডিঅ' বনাই পঠাই দিম। তো তোমালোকে চোৱা, ফাৰ্ষ্টৰটো আমাক কৈছে এটা সমকোণী ত্ৰিভুজৰ ভূমি 8 চেণ্টিমিটাৰ আৰু কৰ্ণ 10 চেণ্টিমিটাৰ হ'লে কালি কিমান হ'ব। তো ইয়াত অপশ্যন দিয়া আছিলে চাৰিটা, ইয়াৰ পৰা তোমাৰ 1 নম্বৰটো শুদ্ধ, 24 চেণ্টিমিটাৰ স্কুৱাৰ হ'ব। তো 2 নম্বৰ কুৱেশ্যনটো কৈছে এ বি চি ডি সমান্তৰিকৰ, এ ই পাৰ্পেণ্ডিকুলাৰ বি চি, চি এফ পাৰ্পেণ্ডিকুলাৰ এ ডি, যদি এ বি 10 চেণ্টিমিটাৰ, এ ই 6 চেণ্টিমিটাৰ, চি এফ 6 চেণ্টিমিটাৰ, তেতিয়া এ ডিৰ মান কিমান হ'ব। ইয়াতে তোমাৰ অপশ্যন এ শুদ্ধ, 10 চেণ্টিমিটাৰ হ'ব। ইয়াৰ আগৰটো চোৱা, তো 3 নম্বৰটো এটা ত্ৰিভুজৰ কালি 150 চেণ্টিমিটাৰ স্কুৱাৰ বাহুৰ অনুপাত 3:4:5 হ'লে পৰিসীমা কিমান হ'ব। তো এইটো ত্ৰিভুজৰ কালিৰ পৰা আমি বাহুকেইটা উলিয়াই ল'ব পাৰিম, তাৰপিছত আমি পৰিসীমা উলিয়াব পাৰিম। পৰিসীমাৰ সূত্ৰটো তোমালোকে জানা যে এছ ইজ ইকুৱেল টু এ প্লাছ বি প্লাছ চি, অৰ্থাৎ 3টা বাহুৰ যোগফল। তো এইটো হ'ব অপশ্যন ডিটো শুদ্ধ, 60 চেণ্টিমিটাৰ। তোমালোকে কৰি কেনে চাবা, যদি কৰিব নোৱাৰা মোক কমেণ্টত জনাই দিবা, মই কৰি দিম। তো ইয়াৰ পিছত 4 নম্বৰটো হৈছে স্কেল আৰু কোনোমান যন্ত্ৰৰ সহায়ত তলৰ কোনটো কোণ আঁকিব পাৰি। তো ইয়াৰ কোনটো কোণ আঁকিব পাৰোঁ, আমি ইয়াত দিছে 35, 40, 90, অৰ্থাৎ 90 ডিগ্ৰী কোণটো আমি আঁকিব পাৰি, বেলেগকেইটা আমি কোনোমান যন্ত্ৰৰ সহায়ত আঁকিব নোৱাৰি। তো ইয়াৰ অপশ্যন চিটো শুদ্ধ হ'ল। 5 নম্বৰটো হৈছে এ বি চি ত্ৰিভুজৰ এ বি আৰু এ চি বাহুৰ ওপৰত ডি আৰু ই দুটা বিন্দু, য'ত কালি ডি বি চি ইকুৱেল টু কালি ই বি চি, তেন্তে কোনটো শুদ্ধ হ'ব তোমাৰ অপশ্যন। ইয়াতে কৈছে ডি ই ইজ ইকুৱেল টু বি চি, ডি ই পেৰেলেল বি চি। তো এইটো পেৰেলেলটো শুদ্ধ হ'ব, যেতিয়া আমাৰ সমান্তৰাল হ'ব দুটা বাহু, তেতিয়া আমাৰ কি হ'ব, এই ত্ৰিভুজৰ কালি দুটা সমান হ'ব। তেতিয়া তোমালোকে 6 নম্বৰটো চোৱা, 12 চেণ্টিমিটাৰ আৰু 16 চেণ্টিমিটাৰ যুক্ত কৰ্ণৰে গঠিত ৰম্বাছ এটাৰ বাহুৰ মধ্যবিন্দু সংযোগ কৰি পোৱা চিত্ৰৰ কালি হ'ব এইটো 48 চেণ্টিমিটাৰ স্কুৱাৰ, অপশ্যন এটো শুদ্ধ। তো 7 নম্বৰটো হৈছে ত্ৰিভুজৰ কালি। তো ইয়াতে এটা তোমালোকৰ প্ৰশ্নটোতে অলপ খেলি মেলি আছে চোৱা, ত্ৰিভুজৰ কালিটো ইয়াতে ভূমি ইনটো উচ্চতা এইটো নহয় বাৰু, 2 ইনটো ভূমি ইনটো উচ্চতা নহয়, ইয়াত চি আৰু ডি অপশ্যন দুয়োটা একে হৈ আছে, এই দুয়োটাই শুদ্ধ হয়, সেইকাৰণে মই ফাৰ্ষ্টৰটো চিটো শুদ্ধ দি থৈছোঁ। তোমালোকৰ যদি এনেকুৱাকৈ আহে তোমালোকে এটা লিখি থৈ আহিলেই হ'ল, 1/2 ইনটো ভূমি ইনটো উচ্চতা, ইয়াতো দিছে 1/2 ইনটো ভূমি ইনটো উচ্চতা। তো এইটো চিটো শুদ্ধ। পিছত 8 নম্বৰটো চোৱা, যদি এটা ত্ৰিভুজৰ বাহুবোৰ ক্ৰমে ইমান ইমান চেণ্টিমিটাৰ হয় তেতিয়া ত্ৰিভুজৰ কালিটো কি হ'ব। তেতিয়া আমি কি, ইয়াতে 3টা বাহু দিয়া আছে, তো ইয়াৰ পৰা আমি অৰ্ধ পৰিসীমা এছৰ মানটো উলিয়াই ল'ম। উলিয়াই ল'ম লৈ কেনে হিৰণ্য সূত্ৰমতে আমি মান বহাই দিলে আমি মান পাই যাম, এৰ মান হৈছে অপশ্যন এটো শুদ্ধ, 1320 মিটাৰ স্কুৱাৰ। তো 9 নম্বৰটো হৈছে এ বি চি ডি সামান্তৰিক এটাৰ বাহুবোৰৰ মধ্যবিন্দু যদি ই এফ জি এইচ হয় তেতিয়া ই এফ জি এইচৰ কালি কি হ'ব, 1/2 অফ কালি এ বি চি ডি হ'ব। মই তোমালোকক এইটো মই ইয়াতে আঁকি দেখাই দিওঁ, চোৱা এইটো যদি এটা সামান্তৰিক হয় এ বি চি ডি, তে ইয়াৰ মধ্যবিন্দুবোৰ ক্ৰমে কৈছে ই এফ জি এইচ, তেতিয়া আমি যদি এইকেইটা সংযোগ কৰি দিওঁ তেতিয়া এটা আমি আৰু এটা সামান্তৰিক পাই যাম ভিতৰত। তো এই সামান্তৰিকটোৰ কালি এই এ বি চি ডি সামান্তৰিকৰ আধা হ'ব, অৰ্থাৎ 1/2 অফ কালি এ বি চি ডি হ'ব, এই অপশ্যন বিটো শুদ্ধ। 10 নম্বৰটো চোৱা, এডাল মধ্যমাই এটা ত্ৰিভুজক 2টা ভাগত বিভক্ত কৰিলে ত্ৰিভুজ 2টা হ'ব সমান কালিৰ ত্ৰিভুজ। অঁ, এটা মধ্যমাই যেতিয়া ভাগ কৰিব তেতিয়া 2টা ত্ৰিভুজৰ কালি কি হৈ যাব, সমান হৈ যাব। তো তোমালোকে 10টা মই ইয়াতে এম চি কিউ আছিলে কৰি দিছোঁ, ইয়াৰ আগৰকেইটা শ্বৰ্ট কুৱেশ্যনকেইটা চোৱা। এইবাৰ কিন্তু অ' এম আৰ চিট মতে তোমাৰ ইয়াতে তোমাৰ 20টা এম চি কিউ আছিলে, এইবাৰ 20টা এম চি কিউ আছিলে 10টা আৰু শ্বৰ্ট কুৱেশ্যন আছিলে 10টা 1 মাৰ্কৰ, এইবাৰ কিন্তু এম চি কিউৱে তোমালোকৰ 20টা আহিব। তো তোমালোকে চাই লোৱা, শ্বৰ্ট কুৱেশ্যনকেইটা এম চি কিউ বনাই দিব, তো তোমালোকে চাই লোৱা। ইয়াত আমাৰ 11 নম্বৰটো কৈছে এটা ত্ৰিভুজৰ এছ যদি 48 এন হয় পৰিসীমা কিমান হ'ব। তো এইটো এছ মানে কি আমি জানো, অৰ্ধ পৰিসীমা,
অর্ধ পরিসীমা যদি 42 এন হয় তেতিয়া পরিসীমা তার দুগুণ হব, তেতিয়া আমি দুয়ারে মাল্টিপ্লাই করব লাগিব। তো তোমালোকে আনসারটা চাই লওয়া, মই ইয়াতে আনসারটা তোমালোকৰ কাৰণে কৰি থৈছো যে এস ইজ ইকুয়াল টু 42 এন, তেতিয়া পরিসীমা হব 2 ইনটু এস, অর্থাৎ এস ৰ ভ্যালুটো বহাই দিছো 42 এন, মাল্টিপ্লাই কৰি দিয়াৰ পিছত 84 এন হৈ গ'ল। তেতিয়া তোমাৰ এইটো এস ৰ পরিসীমাটো, টোটেল পরিসীমাটো ওলাই গ'ল। ইয়াৰ পিছত 12 নম্বৰ কুৱেশ্চনটো চোৱা, কৈছে হিৰণৰ সূত্রটো লিখা। তো হিৰণৰ সূত্রটো আমি জানো, ইয়াতে মই তোমালোকক লিখি দিছো চোৱা, এস হল ইনটু এস মাইনাছ এ হল ইনটু এস মাইনাছ বি হল ইনটু এস মাইনাছ সি, তো হৈ গ'ল। তো ইয়াৰ আগৰ কুৱেশ্চনটো কৈছে, এটা সমকোণী ত্ৰিভুজৰ অতিভুজৰ মাপ 13 চেণ্টিমিটাৰ, এটা বাহুৰ মাপ 5 চেণ্টিমিটাৰ হলে ত্ৰিভুজটোৰ কালি কিমান হ'ব? তো অতিভুজটো দিয়া আছে, অতিভুজটো 13 চেণ্টিমিটাৰ কৰ্ণ, এটা বাহুৰ মাপ 5 চেণ্টিমিটাৰ। তো মই এইটো ধৰি লৈছোঁ, ধৰি লোৱা ভূমি হয় বা লম্ব বুলিও ধৰিব পাৰোঁ। তেতিয়া আমি ত্ৰিভুজৰ কালিটো উলিয়াবলৈ গ'লে আমি জানো যে সমকোণী ত্ৰিভুজৰ সূত্ৰটো হৈছিলে হাফ ইনটু ভূমি ইনটু উন্নতি। তো আমি ইয়াৰ পৰা আৰু এটা বাহুৰ মাপ উলিয়াই ল'ব লাগিব। তেতিয়া আমি চোৱা, তোমালোকক দেখাই দিওঁ যে আমি জানো যে সমকোণী ত্ৰিভুজৰ সূত্ৰ কি আছিলে, এটা বাহু ওলোৱা যে আমাৰ এটা পাইথাগোৰাছৰ উপপাদ্য আছিলে, কৰ্ণ স্কোৱাৰ ইজ ইকুৱেল টু লম্ব স্কোৱাৰ প্লাছ ভূমি স্কোৱাৰ, সেইটো মতে আমি এটা বাহু উলিয়াই ল'ম। তো ইয়াতে মই তোমালোকক চল্ভ কৰি দিছোঁ যে অতিভুজটো 13 চেণ্টিমিটাৰ, এটা বাহু 5 চেণ্টিমিটাৰ, আনটো বাহু ইজ ইকুৱেল টু হোৱাট, এইটো উলিয়াব লাগে। তো আমি সূত্ৰটো জানো, কৰ্ণ স্কোৱাৰ অতিভুজ মানে কৰ্ণ আছিলে 13 চেণ্টিমিটাৰ, 13 স্কোৱাৰ বহাই দিছোঁ, এটা বাহু এইটো ধৰি লোৱা লম্ব ধৰিছিলোঁ, তো 5 স্কোৱাৰ বহাই দিছোঁ, প্লাছ ভূমি স্কোৱাৰটো নাই। তো আমি ভূমিটো ৰাখি দিছোঁ, স্কোৱাৰ আছিলে ৰুট হৈ গ'ল, এইটো 13 গুণ 169 হৈ গ'ল, পাঁচটো প্লাছ আছিলে, এইফালে আহিলে মাইনাছ, 5 গুণ 25, তো বিয়োগ কৰাৰ পিছত 144 ওলাইছে, 144ৰ বৰ্গমূল কিমান হয়? 12 হয়। তো 12 চেণ্টিমিটাৰ আনটো বাহু আমি পাই গ'লোঁ। এতেকে আমি কালি কিহৰ কালি সমকোণী ত্ৰিভুজটোৰ কালি সূত্ৰ কি আছিলে, হাফ ইনটু ভূমি, ভূমি আমি কিমান পালোঁ, 12 পালোঁ, আৰু লম্ব কিমান আছিলে, 5 দিয়া আছিলে। তেতিয়া আমি ইয়াতে 12 ইনটু 5 লিখি দিছোঁ, 2 দি 12 কাটিলে কেইবা যাব, 6বাৰ, 6 ইনটু 5 তোমাৰ কিমান হ'ব, 30 চেণ্টিমিটাৰ, এইটোৰ ওপৰত কি হ'ব, স্কোৱাৰ হ'ব। কিয় আমি জানো যে কালি সদায় একক স্কোৱাৰত হয়। তো ইয়াৰ আগৰটো চোৱা, তো এতিয়া আমাৰ হ'ব 13 নম্বৰ কুৱেশ্যনটো, মাজতে ৰখি গৈছিলে। তো 13টো চাই লোৱা কি কৈছে, কৈছে এটা সামান্তৰিকৰ কৰ্ণৰ সংখ্যা কিমান হ'ব? তো এটা সামান্তৰিকৰ কৰ্ণৰ সংখ্যা হ'ব 2টা, মই ইয়াতে তোমালোকক লিখি দিওঁ, এইটো আনচাৰ হ'ব 2ডাল, কৰ্ণৰ সংখ্যা কিমান হ'ব, 2ডাল হ'ব। ইয়াৰ আগৰটো তোমাৰ 15 নম্বৰটো চোৱা, এটা ত্ৰিভুজৰ সৰ্বক্ষমতাৰ প্ৰতিপূৰ্ণ কৰা চৰ্ত কেইটা লিখা। তো আমি চৰ্ত কেইটা তোমালোকক দেখাই দিওঁ, চৰ্ত কেইটা তোমালোকে চাই লোৱা, এইটো এছ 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 মানে বাহু বাহু বাহু, এছ এ এছ মানে বাহু কোন বাহু, এনেকুৱাকৈ মই 5টা লিখি দিছোঁ, এই 5টা তোমালোকে পৰীক্ষাত লিখিলে হৈ যাব। ইয়াৰ আগত চোৱা 16 নম্বৰ কুৱেশ্যনটো কৈছে তোমালোকক, এ বি চি ত্ৰিভুজৰ ক্ষেত্ৰত কোন বিৰ সমদ্বি খণ্ডকডালে কোনটোক কেইটা ভাগত বিভক্ত কৰিব? তেতিয়া তোমালোকে চোৱা ইয়াৰ আনচাৰটো, ইয়াৰ আনচাৰটো হ'ব 2টা ভাগত। কিয়? আমি জানো যে এটা ত্ৰিভুজৰ যদি সমদ্বি খণ্ডক টানো, তেতিয়া ত্ৰিভুজটো 2টা ত্ৰিভুজলৈ পৰিণত হ'ব, তো 2টা ভাগত। ইয়াৰ আগৰ কুৱেশ্যনটো চোৱা, আমাক কৈছে 17 নম্বৰটো, এটা সমদ্বি বাহু ত্ৰিভুজৰ সমান বাহু দুটাৰ জোখ 12 চেণ্টিমিটাৰ, পৰিসীমা 30 চেণ্টিমিটাৰ হ'লে কালি নিৰ্ণয় কৰা। তো আমি সমান বাহু দুটা মানে পত্তুকেই, ইয়াতে অলপ কুৱেশ্যনটো আৰু অলপ ভুল হৈ আছে, যে সমান বাহু দুটা পত্তুকেই 12 চেণ্টিমিটাৰ, মানে দুইটাই 12 দিয়া আছে আৰু পৰিসীমাটো 30 দিয়া আছে। তেতিয়া আমি পৰিসীমা জানো নহয় যে এটা ত্ৰিভুজৰ 3টা বাহুৰ যোগফল পৰিসীমা, তো তাৰ পৰা আমি উলিয়াই ল'ব পাৰিম। তো চোৱা, পৰিসীমাটো আমাৰ প্ৰথম বাহুটো 12, বিৰ মানটো 12, দ্বিতীয় বাহুটো 12, তো চি মানে আন এটা বাহু নাই যোনটো অসমান হ'ব। তেতিয়া তোমালোকে চোৱা, আমি জানো ইয়াতে দিয়া আছিলে পৰিসীমা হৈছে 30 চেণ্টিমিটাৰ, তো আমি পৰিসীমা মানে 3টা বাহুৰ যোগফল এ বি প্লাছ এ প্লাছ বি প্লাছ চি ইজিকেল টু 30, এ বিৰ মান 12 বহাই দিছোঁ, চি টো ৰখি গ'ল ইজিকেল টু 30, এতিয়া চি ৰাখি দিলে 12 যোগ কৰিলে 24 হ'ব, 24টো এইফালে আহিলে মাইনাছ 24 হ'ব, তো 30ৰ পৰা 24 বিয়োগ কৰি দিলে 6 চেণ্টিমিটাৰ হ'ব। তো এতিয়া আমি কালি উলিয়াব গ'লে ত্ৰিভুজটো কালি কি হ'ব, এছ হল ইনটু এছ মাইনাছ এ এছ মাইনাছ বি এছ মাইনাছ চি, এইটো হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি। এতিয়া এইটো আমি এছৰ ভেলুটো জানিব লাগিব, মই তোমালোকৰ ছাইডত এছৰ ভেলুটো উলিয়াই দিছোঁ, চাই লোৱা, এছ মানে হৈছে পৰিসীমা আধা, অৰ্থাৎ পৰিসীমাটো 30 দিয়া আছিলে, 30ক 2ৰে ডিভাইড কৰি দিলে তোমাৰ 15 হয়, এইটো এছৰ মানে। এতিয়া মই এছৰ ভেলু 15 বহাই দিছোঁ, গৈ ইয়াত এছ আছে, এছৰ ভেলু 15, মাইনাছ এ মানে 12,
15 মাইনাস 12 15 মাইনাস 16 টা বাহু বিয়োগ করে দিছো বিয়োগ করার পিছত 15 টো 15 রাখিলে ইয়াতে ব্র্যাকেট মানে পূরণ বহাই দিছো 15 পৰা 12 গলে গৈ কিমান থাকিলে তোমাৰ 3 আকো 15 পৰা 12 গলে গৈ 3 15 পৰা 6 গলে গৈ 9 এতিয়া তোমাৰ ভিতৰত চোৱা 3 তোমাৰ 4টা ওলাইছে 5টা ওলাইছিলে 4টা মই দুটা দুটা জোৰা বনাইছো আমি জানো যে ৰোটৰ ভিতৰত যদি জোৰা হয় যিকোনো নাম্বাৰ তাক এটা বাহিৰত লিখিব পাৰো তেতিয়া এজোৰৰ পৰা এটা 3 লিখিলো আৰু এজোৰৰ পৰা এটা 3 লিখিলো ভিতৰত থাকিলে বেজোৰ থাকিলে 3 আৰু 5 3 5 গুণ কিমান হয় 15 আৰু ভিতৰত বাহিৰত 3 3 গুণ 9 হয় তে 9 ৰুট অভাৰ 15 সেন্টিমিটাৰ স্কোৱাৰ কালি সদায় স্কোৱাৰত লিখিব লাগে তো ইয়াৰ আগত 18 নাম্বাৰ কিটা তোমাৰ আছে খালি ঠাই তো খালি ঠাই কিটা তোমালোকে চাই লোৱা মই প্ৰশ্ন কিটা পঢ়ি দিওঁ ইয়াত কৈছে সমকোণী সমদ্বিবাহু ত্ৰিভুজৰ সূক্ষ্মকোণ দুটাৰ যোগফল কিমান হ'ব তেতিয়া ত্ৰিভুজটো যিহেতু আমাক সমকোণী বুলি কৈছে তেতিয়া এটা কোণ 90 ডিগ্ৰী হ'ব তেতিয়া আন দুটা কোণৰ যোগফল কিমান হ'ব সমান হ'ব অৰ্থাৎ 90 ডিগ্ৰী হ'ব 90 ডিগ্ৰী হ'ব অৰ্থাৎ সমান হ'ব ইয়াৰ পিছত তোমালোকে পিছৰ খালী ঠাইকেইটা চোৱা কৈছে যদি এ বি ইজ ইকুৱেল টু এ চি এটা ত্ৰিভুজৰ দুটা বাহু সমান হয় তেন্তে এ বি চি ত্ৰিভুজটো কি হ'ব তোমাৰ সমদ্বিবাহু ত্ৰিভুজ হ'ব এইটো আনচাৰ মই লিখি দিছোঁ চাই লোৱা সমদ্বিবাহু ত্ৰিভুজ হ'ব তাৰপিছৰটো তোমালোকৰ হৈছে একে আকাৰৰ আৰু একে জোখৰ চিত্ৰ দুটাক ডেচ বোলা হয় ইয়াতে মই আনচাৰটো লিখি দিছোঁ সৰ্বক্ষমতা বা সমান বোলা হয় ইয়াৰ পিছৰটো তোমালোকৰ হৈছে হিৰণৰ সূত্ৰত এছ ইজ ইকুৱেল টু কি হয় এছ মানে আমি জানো নহয় অৰ্ধ পৰিসীমা অৰ্থাৎ এ প্লাছ বি প্লাছ চি ডিভাইডেড বাই টু ইয়াতে মই তোমালোকৰ সূত্ৰটো লিখি দিছোঁ চাই ল'বা তেতিয়া ইয়াৰ আগৰ প্ৰশ্নটো চোৱা একে ভূমি আৰু একে সমান্তৰালৰ মাজত অৱস্থিত সমান্তৰিকৰ কালি কি হয় সমান হয় তেতিয়া মই ইয়াত আনচাৰ লিখি দিছোঁ সমান তো এইখিনি আমাৰ আছিলে শ্বৰ্ট কুৱেশ্যন আৰু এম চি কিউ মিলি তাৰ আগৰ প্ৰশ্নকেইটা চোৱা এই প্ৰশ্নকেইটা তোমালোকে নিজে চল্ভ কৰি ল'বা যদি কোনো এটা নোৱাৰা মোক কমেণ্টত জনাবা মই চল্ভ কৰি কেনে তোমালোকক দি দিম তো চাই লোৱা কুৱেশ্যনকেইটা এটা এটাকৈ চাই যোৱা এইকেইটা 2 মাৰ্কৰ 3 মাৰ্কৰ কুৱেশ্যন ইয়াত আছে 25 নম্বৰত 4 মাৰ্কৰ কুৱেশ্যন এই 26 নম্বৰটো আকৌ 4 মাৰ্কৰ এনেকুৱাকৈ এইটো 5 মাৰ্কৰ তোমালোকৰ প্ৰকল্প থাকিব তো তোমালোকে এই ভিডিঅ'টো ভালকৈ চাবা আৰু এইখিনি শিকিবা মই ভাবোঁ তোমালোকে এইটো ভিডিঅ' চাই উপকৃত হ'বা যদি ভিডিঅ'টো ভাল লাগে কমেণ্টত জনাবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ